নমস্কার স্টুডিওত মই দীপালি জা এই মুহূৰ্তত এটা খু খবৰ লৈ আহিছো ভাৰতীয় নৌসেনাৰ শক্তি বৃদ্ধি কৰা হৈছে নৌসেনাত অন্তৰ্ভুক্ত যুদ্ধ জাহাজ আইএনএছ বিক্ৰান্ত দেখত নিৰ্মিত প্ৰথমখন যুদ্ধ জাহাজ মুকলি কৰা হৈছে 30 খন যুদ্ধ বিমান অৱতৰণৰ সুবিধা আছে আইএনএছ বিক্ৰান্ত এটা খু খবৰ জনায় আছো DY365 ডিজিটেলৰ দৰ্শকসকলক নৌসেনাত অন্তৰ্ভুক্ত যুদ্ধ জাহাজ আইএনএছ বিক্ৰান্ত দেখত নির্মিত প্রথমখন যুদ্ধ জাহাজ মুকলি করা হয়েছে 30 খন যুদ্ধ বিমান অবতরণের সুবিধা আছে আইএনএস বিক্রান্ত কোচিনত প্রধানমন্ত্রী নরেন্দ্র মোদীর বিশেষ কার্যসূচী ভারতের সামুদ্রিক ইতিহাসত নির্মিত আটাইতকৈ ডাঙর আর জটিল যুদ্ধ জাহাজ 1999 চনত জাহাজখনের ডিজাইনের কাম আরম্ভ করা হয়েছিল বলে জানিবা গৈছে আমি জনাই আছো এখন শক্তিশালী যুদ্ধ জাহাজ আইএনএস বিক্রান্ত 2009 চনৰ ফেব্ৰুৱাৰী মাহত ইয়াৰ কিল স্থাপন কৰা হৈছে 2020 চনৰ ডিচেম্বৰ মাহত বেচিন পৰীক্ষা সম্পূৰ্ণ কৰা হয় আৰু 2021 চনৰ আগষ্ট মাহত জাহাজখনে সাগৰীয় পৰীক্ষামূলক পৰীক্ষা আৰম্ভ কৰে 2023 চনৰ মাজভাগলৈকে বিমানৰ উৰণ পৰীক্ষা সম্পূৰ্ণ হোৱাৰ আশা প্ৰকাশ কৰা হৈছে এটা ভাল খবৰ আমি জনাই আছো যিহেতু ভাৰতীয় নৌসেনাৰ শক্তি পুনৰ বৃদ্ধি কৰা হৈছে নৌসেনাত নতুন সংযোজন কৰা হৈছে এখন যুদ্ধ জাহাজ অতি জটিল এই যুদ্ধ জাহাজখন নৌসেনাত অন্তৰ্ভুক্ত কৰা হৈছে যুদ্ধ জাহাজ আইএনএছ বিক্ৰান্ত দেশত নিৰ্মিত প্ৰথমখন যুদ্ধ জাহাজ মুকলি কৰা হৈছে 30 খনকৈ যুদ্ধ বিমান অৱতৰণৰ সুবিধা আছে এই আইএনএছ বিক্ৰান্তত আৰু কোচিনত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এক বিশেষ কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু ভাৰতৰ সামুদ্ৰিক ইতিহাসত নিৰ্মিত আটাইতকৈ ডাঙৰ আৰু জটিল যুদ্ধ জাহাজ হৈছে আইএনএছ বিক্ৰান্ত ইতিমধ্যে আপোনালোকে স্ক্ৰীণত কেইখনমান দৃশ্য প্রত্যক্ষ করেছে কেইখনমান আলোকচিত্র প্রত্যক্ষ করেছে এয়া হৈছে আইএনএছ বিক্রান্তর কেইখনমান আলোকচিত্র আর এয়াই হৈছে জটিল যুদ্ধ জাহাজ ভারতের নৌসেনাত প্রথমবারের বাবে সংযোজন করা হয়েছে সুসজ্জিত করে তোলা হয়েছে আইএনএছ বিক্রান্ত 1999 চনত জাহাজখনের ডিজাইনের কাম আরম্ভ করা হয়েছিল 2009 চনের ফেব্রুয়ারি মাহত ইয়ার কিল স্থাপন করা হয়েছিল আর 2020 চনের ডিসেম্বর মাহতেই বেসিন পরীক্ষা সম্পূর্ণ করা হয়েছিল আর 2021 চনের আগস্ট মাহত জাহাজখনে সাগরীয় পরীক্ষামূলক পরীক্ষা হব আরম্ভ করেছিল আর 2023 চনের মাজ ভাগলৈকে বিমানের উড়ন পরীক্ষা সম্পূর্ণ হওয়ার আশাও করা হয়েছে ভারতীয় নৌসেনার শক্তি বৃদ্ধি করা হয়েছে DY365 ডিজিটেলৰ দৰ্শকসকলক আমি জনাই আছো নৌসেনা বাহিনীক অৰ্পণ কৰা হৈছে আইএনএছ বিক্ৰান্ত আৰু এই আইএনএছ বিক্ৰান্তে পুনৰ শক্তিশালী কৰি তুলিব ভাৰতৰ নৌসেনা ভাৰতীয় নৌসেনাৰ বাবে মহাবলী খ্যাত হৈ পৰিব আইএনএছ বিক্ৰান্ত পুনৰ শক্তিশালী ৰূপত ভাৰতৰ নৌসেনা আইএনএছ বিক্ৰান্তৰ সংযোজনৰ লগে লগে ভাৰতীয় সমুদ্ৰ সীমান্ত পুনৰ সুৰক্ষিত হৈ পৰিব ভাৰতীয় নৌসেনাৰ বাবে মহাবলী খ্যাত হৈ পৰিব আইএনএছ বিক্ৰান্ত আইএনএছ বিক্ৰান্তৰ ওজন জানিব পৰা গৈছে 45,000 টন আইএনএছ বিক্ৰান্ত প্ৰদানৰ লগে লগে ভাৰতীয় যি নৌসেনা সেই নৌসেনা বাকীৰে শক্তিশালী হৈ পৰিব কিয়নো 30 খনকৈ যুদ্ধ বিমান অৱতৰণৰ সুবিধা আছে এই আইএনএছ বিক্ৰান্তত আৰু ভাৰতৰ সামুদ্ৰিক ইতিহাসত নিৰ্মিত আটাইতকৈ ডাঙৰ আৰু জটিল যুদ্ধ জাহাজ হৈছে আইএনএছ বিক্ৰান্ত 1999 চনত জাহাজখনৰ ডিজাইনৰ কাম আৰম্ভ কৰা হৈছিল 2009 চনৰ ফেব্ৰুৱাৰী মাহত ইয়াৰ কিল স্থাপন কৰা হৈছিল আৰু 2023 চনৰ মাজভাগত নৌসেনা অৰ্পণ কৰা হ'ব এই আইএনএছ বিক্ৰান্ত নামৰ যুদ্ধ জাহাজখন